ৱৰ্কআউট কৰাৰ পিছত কিবা এটা ভাল খাব পালে মনটো ভাল লাগে এপাৰ্ট ফ্ৰম প্ৰটিন শ্বেক চ' আজি মই বনাব ওলাইছোঁ পালেক আৰু নিউট্ৰেলা দি পিনি এটা বঢ়িয়া কোৰমা বাছ নিউট্ৰেলাখিনি ধুনীয়াকৈ চেপি লৈ পিনি পানীখিনি তাৰপিছত তাতে আলু নিজৰ পচন্দ মতে মছলা দি পিনি গ্ৰাইণ্ড কৰি ল'ব তাৰপিছত তাৰ কোৰমা বনাই থৈ দিব পালেংখিনিও ভালকৈ বইল কৰি লৈ পিনি এনেকৈ পেষ্ট বনাই ল'ব মই বিলাহীও দিছোঁ আপোনালোকে দিবও পাৰে নিদিব পাৰে তাতে আকৌ বিলাহী মছলা মিলাই ধুনীয়াকৈ পিঁয়াজখিনিও ফ্ৰাই কৰি ল'ব কৰি পিনি তাতে আপুনি পেষ্টটো দি দিব দিয়াৰ পিছত পালেং মিক্স কৰি থোৱাখিনিও আপোনালোকে দি দিব দি পিনি তাতে কোৰমাখিনি এনেকৈ দি দিবচোন নিউট্ৰেলা ভাগৰ লিটাৰেলি এনেকুৱা লাগিব যেন মাংস ভাগৰ একদম মটন কোৰমা খাই থকা নিচিনা ট্ৰাই কৰিব ৰেচিপিটো আৰু মোক জনাব যে কেনেকুৱা লাগিলে আপোনালোকৰ ছাপোৰ্ট পাই থাকিলে মোৰো ভাল লাগে আৰু মই এনেকুৱা হেল্ডি ৰেচিপি আৰু আনি থাকিম থেংক ইউ